এজনা মাতিলে মইনা কলিজা ওলাই আহা, এজনা আকৌ মাতিলে জান হুমলৈ আহিবানে, মই মাতি মমলৈ আনিছো দেহা মানুহ ওলাই আহা। হেল্ল' গেষ্টসকলৰ খবৰ বাৰু ভালনে? আজি মই আপোনালোকক ক'বলৈ গৈ আছো ভাৰতবৰ্ষৰ সকলোতকৈ বেষ্ট গেমিং প্লেটফৰ্ম উইঞ্জৰ বিষয়ে, য'ত নেকি আপোনালোকে 70খনতকৈ অধিক গেম খেলি তাত জিকি আপোনালোকে পইচা কামাব পাৰিব। ইয়াত আপুনি ফ্ৰী ফায়াৰ চিঅ'ডিৰ দৰে টুৰ্ণামেণ্টছো খেলিব পাৰিব। ইয়াতে হয় আচলতে উইঞ্জ ৱান ৱাৰ, য'ত নেকি আপোনালোকে হাৰিবও পাৰে জিকিবও পাৰে, কোনো কথা নাই। যদি মানে আপুনি ইয়াতে জিকে তেতিয়াহ'লে লাখ টকালৈকে ইনকাম কৰিব পাৰিব, আৰু তাৰ বাহিৰে প্ৰথম দুখন গেম আপোনালোকে ফ্ৰীতে খেলিব পাৰিব। উইঞ্জতে আপোনালোকে পাব আচলতে উইঞ্জ ষ্ট'ৰ, য'ৰ পৰা আপোনালোকে ফ্ৰী ফায়াৰ লঞ্চ মোবাইল আৰু মিনি স্কাৰ্ফৰ দৰে বহুত বহুত ধুনীয়া ধুনীয়া গেম আপোনালোকে ডিস্কাউণ্ট সহ কিনি ল'ব পাৰিব। উইঞ্জত খেলি আপোনালোকে যিখিনি টকা ইনকাম কৰিব সেইখিনি টকা UPI পেটিএম বেংক একাউণ্টলৈ আপোনালোকে ডাইৰেক্ট ট্ৰেঞ্চফাৰ কৰি ল'ব পাৰিব। সঁচাকৈ মানে গাইছ, উইঞ্জটো আচলতে বহুত ভাল হয়, আপোনালোকে ব্যৱহাৰ কৰি চাব পাৰে আৰু পইচাও কামাব পাৰিব। তো ডেছক্ৰিপশ্যনৰ লিংকটো দিয়া আছে, আপোনালোকে যাওক 50% এটা বনাছ পাব। তে গাইছ, আজিৰে ফানি মিমছ ভিডিঅ'টো আপোনালোকে এনজয় কৰক। বাড়িত পাক মৰা বন্ধ হ'ল, হাক শেষ হ'ল চাগে। হাতো নেমেলিবা, ফুলু নিচিঙিবা, কাইটে পিন্ধিব পাৰে, ছোৱালী দেখিলেই মন নেমেলিবা, ধোকা দিবও পাৰে। কৰোণাত নহয় গৰমতহে মৰিম যেন লাগিছে। ক্ষীণ ছোৱালীবোৰৰ গাত মাংস নাথাকিব পাৰে, সিহঁতৰ অন্তত 9-10টা বয়ফ্ৰেণ্ড চলাই থাকিব পৰা টেলেণ্টো আছে। বুঢ়া বয়সত ফুলকুমলীয়া ছোৱালী এজনী পাইছে, তেতু ফালিটো চিঞৰিবই। যদি কোনোবাই তোমাৰ মূল্য বুজি নাপায় আৰু তোমাক পাত্তা নিদিয়ে, তেন্তে তুমি দুখ নকৰিবা, ভাঙা চিঙা বেপাৰী আকৌ হীৰাৰ মূল্য বুজি পাব। মনে বিচৰাজনৰ লগত বিয়াখন হলে মোক চিঞৰি নামাতিলেও হব, দৰাতকৈ আগতে আহি ৰভাৰ তলিত বহি থাকি। আগতে স্কুলত চলি মখৰাই এই চকৰি দুটা থাকলি দুটা তিৰি হব বুলি জোকাইছি। তো গাইছ, আজিৰে ভিডিঅ'টো আচলতে ইমানেই আছিলে, ভিডিঅ'টো চাই নিশ্চয় আপোনালোকে ভাল পালে। যদি আৰু চাকৰি ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰি দিব, আৰু নতুনকৈ আহসকলে চেনেলটো ছাবস্ক্ৰাইব কৰক, নতুন নতুন এনেধৰণৰ ভিডিঅ' আহি আছে, তো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু মানে লগতে যিসকলে ইনষ্টাগ্ৰামত এতিয়ালৈকে মোক ফ'ল' কৰা নাই সেইসকলে কৰি ল'ব, TRBI জিন্তু বুলি আছো, আপোনালোকে লিংকটো ডেছক্ৰিপশ্যনত পাব, ফ'ল' কৰি ল'ব। তে গাইছ, আপোনালোকক পুনৰ অন্য এটা ফানি মিমছ ভিডিঅ' লগ পাম, তো আজিলৈকে এৰিলো, বাই বাই। আরে মুকেশ, আমার রাকুদা বাড়ু কত আছে? ওহ হো হো, সেক্সি রাকুদা। ইটস বেবি বেবি ফানি, তাই খাইছো দেখুন চেনি, টেম্পো খনকে ভাবি সো ল্যাম্বরগিনি।